নমস্কাৰ ডি ৱাই থ্ৰী ছিক্স ফাইভৰ আজিৰ বিশেষ অনুষ্ঠান ডক্টৰছ লাইভলৈ মই মনিষা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ তাৰিখত সমগ্ৰ দেশবাসী বিশ্ববাসী ৰাজ্যবাসী ব্যস্ত হৈ আছে কৰোণাক লৈ কৰোণাৰ সংক্ৰমণ কিদৰে ৰোধ কৰিব পৰা যায় তাকে লৈ সকলো ব্যস্ত কিন্তু ইয়াৰ মাজতে আমাৰ অজনীতেই বহু মহিলা কিন্তু এক বিশেষ ব্যাধিত আক্ৰান্ত হ'বলৈ ধৰিছে এই ব্যাধি হয়তো তেওঁলোকে নাভাবে যে গুৰুত্ব সহকাৰে ল'ব লাগে কিন্তু এই ব্যাধিত আক্ৰান্ত হ'লেই এগৰাকী মহিলা সন্তানহীনতাৰ দৰে সমস্যাত ভুগিবলগীয়া হ'ব পাৰে ইয়াক কয় পি চি অ' পলিচিষ্টিক অ'ভাৰী ইয়াৰ পৰিণতি কি হ'ব পাৰে বা মহিলাৰ ক্ষেত্ৰত এই ৰোগবিধে কেনেধৰণৰ প্ৰত্যাহ্বানৰ সৃষ্টি কৰে এই সন্দৰ্ভতে আজি আলোচনা কৰিবলৈ বিচাৰিছোঁ এই সন্দৰ্ভত আলোচনাৰ বাবে আজি আমাৰ এই বিশেষ অনুষ্ঠানটিলৈ আমন্ত্ৰণ জনাই আনিছোঁ ৰাজ্যৰ এগৰাকী বিশেষজ্ঞ চিকিৎসক ডক্টৰ আইনবৰ ঠাকুৰক আপোনাক স্বাগতম জনাইছোঁ বাইদেউ নমস্কাৰ ইতিমধ্যে কৈছোঁ পি চি অ' ইতিমধ্যে মহিলাসকলৰ মাজত হয়তো বিশেষ সজাগতা নাই বিষয়টো সন্দৰ্ভত সাধাৰণ অৰ্থত পি চি অ' বুলি ক'লে আমি মহিলাসকলৰ হৰমনৰ বিসংগতি বুলি আমি ভাবোঁ কিন্তু বিশদভাৱে যদি আমি আমাৰ দৰ্শকক জনাবলৈ যাওঁ পি চি অ' বুলি ক'লে সাধাৰণতে কি বুজা যায় পিচি অ' বুলি ক'লে আচলতে নামটোৰ পৰাই গম পায় যে পলিচিষ্টিক অ'ভেৰিজ মানে বহু চিষ্ট হয় অ'ভেৰীত যদি বহু চিষ্ট হয় তাকে পলিচিষ্টিক অ'ভেৰী বা পিচিঅ' বুলি কোৱা হয় কিন্তু আচলতে এই চিষ্টবিলাক মানে টিউমাৰ চিষ্ট নহয় হয় বেলেগ চেচবিলাক টিউমাৰ চিষ্ট হয় সাধাৰণতে কিন্তু এইবিলাক হ'ল আচল চিষ্ট নহয় এইবিলাক হ'ল ডিম্বানু এটা এটা ডিম্বানু অ'ভেৰীৰ ছাৰ্ফেচত জমা হৈ যায় কাৰণ অভিউলেশ্যন নহয় আৰু সেইটোৱে সেই পলিচিষ্টিক অ'ভেৰী নামটো দিছে হয় আৰু পলিচিষ্টিক অ'ভেৰী বা পিচিঅ'টো এটা হৰ্মনেল প্ৰব্লেম আৰু আজিকালি ঠিকেই কৈছে মানে খুবেই বেছি দেখা যায় আজিকালি কমন হৈ গৈছে আৰু খুব কম বয়সত আজিকালি দেখা যোৱা গৈছে মানে টীনেজাৰ্ছবিলাকৰ ক্ষেত্ৰত খুব কমন হৈ গৈছে গতিকে বাইদেউ যেতিয়া আমি কওঁ পি চি ইউৰ সমস্যা আচলতে কেনে ধৰণৰ লক্ষণসমূহ দেখা যায় আক্ৰান্তৰ পি চি ইৰ বেলেগ বেলেগ লক্ষণ বেলেগ বেলেগ হয়তো বয়সত বেলেগ বেলেগ লক্ষণ দেখা পোৱা যাব পাৰে সৰু ছোৱালীৰ ক্ষেত্ৰত মানে টিন এজাৰ প্ৰথম যেতিয়া মাহেকীয়া আৰম্ভ হয় পিউবাৰ্টিৰ পাছত তেতিয়া হয়তো মাহেকীয়াটো খুব দীঘলীয়া দীঘলীয়াকৈ হ'ব পাৰে তিনিমাহ চাৰিমাহ বন্ধ হ'ব পাৰে ওজন বাঢ়ে যেতিয়া মেইনছ হয় তেতিয়া হয়তো খুব হেভি হ'ব পাৰে মানে ৰক্তচ্ৰাৱটো খুবেই বেছিকৈ যাব পাৰে বা খুব দীঘলীয়াকৈ যাব পাৰে পোন্ধৰ দিন বিছ দিন একমাহলৈও হৈ থাকিব পাৰে গতিকে সেই কম বয়সীয়া ছোৱালীবিলাকৰ ক্ষেত্ৰত তেনেকুৱা দেখা যায় তাৰ পাছত হয়তো যেতিয়া হেৰি কৰে সন্তানৰ কাৰণে ট্ৰাই কৰে সন্তান হ'বলৈ সময় লাগিব পাৰে বা অসুবিধা হ'ব পাৰে গতিকে সন্তানহীনতা এটা চিন হ'ব পাৰে পি চি অ'ৰ পৰা তাৰ বাহিৰে বহুত দিন যদি ট্ৰিটমেণ্ট নকৰাকৈ থাকে পি চি অ'ৰ পৰা আৰু বেলেগ বেলেগ ধৰণৰ হৰমনেল প্ৰব্লেমে দেখা দিয়ে কাৰণ এই বেমাৰটোত সাধাৰণতে হৰ্মনেল ইমবেলেঞ্চ হয় মানে যোনটো মেল হৰ্মন পুৰুষৰ যোনটো হৰ্মন এণ্ড্ৰজেন সেই হৰ্মনটো বাঢ়ি যায় তাৰ পৰিমাণটো ফিমেল হৰ্মনৰ তুলনাত তাৰ পৰিমাণটো বহুত বাঢ়ি যায় আৰু তাৰ ফলত সেইকাৰণে ছোৱালীবিলাকৰ কেতিয়াবা মুখতো চুলি হয় মুখত চুলি হয় ইমানেই বেছি হয় যে কেতিয়াবা কিছুমান ছোৱালীয়ে হয়তো শ্বেভ কৰিব লাগে বা ডেইলি গুচাব লাগে তাৰ বাহিৰে একনি হয় পিম্পলছ পিম্পলছ হয় বা চুলি সৰে চুলিখিনি পাতল হৈ যায় আৰু এইবিলাক চব হ'ল এনড্ৰজেন বুলি যোনটো কৈছো হৰমন এণ্ড্ৰজেনৰ একেচ বা বাঢ়ি যোৱাৰ কাৰণে এইবিলাক দেখা দিয়ে কৈছে যে মেনষ্ট্ৰেল অকণমান বিসংগতি আহে কিন্তু যদি আমি চাওঁ কেতিয়াবা গতানুগতিক দিনতো মানুহৰ বা ছোৱালীৰ ক্ষেত্ৰত কেতিয়াবা এই পিৰিয়ডটো কম বেছি হয় কেতিয়াবা তেওঁলোকৰ আগতে হয় বা কেতিয়াবা পিছত হয় বা কেতিয়াবা যিটো ৰক্তচ্ৰাৱৰ সমস্যা সেইটো আহি যায় কেতিয়াবা বা কেতিয়াবা পৰিৱেশৰ বাবেও ছালত আমাৰ সমস্যাৰ সৃষ্টি হয় হালম দৰে সমস্যা হয় কিন্তু আমি কেতিয়াও অনুমান কৰি ল'ব পাৰোঁ যে ইতিমধ্যে আমাৰ দেহত পি চি অ' হ'বলৈ ধৰিছে পি সি ওর মানে কিছু ক্রাইটেরিয়া আছে আর বিশেষভাবে আল্ট্রাছাউন্ডত যদি আমি এই লুকটো পাও। এই পিকচারটা পাও। আল্ট্রাছাউন্ড করিলে পরীক্ষা করিলে যদি এই সিষ্টবিল সর সর সিষ্ট পা যায় পিসিও ওর লুক যায়। যায় লগত যদি এই অসুবিধাবিল থাকে মাহেকিয়ার যদি প্রবলেম থাকে বা হালময়না থাকে বা ওজন বাড়িছে হেৰি কৰা হয় তেতিয়া ডায়েগনচিছটো পি চি অ'ৰ পিনে যোৱা হয় এতিয়া খুব কম বয়সত কেতিয়াবা অকণমান ধৰিবলৈ দিগদাৰী হ'ব পাৰে যেনে পিউবাৰ্টি হোৱাৰ পাছতে দুবছৰমানলৈকেতো এনেও মাহেকীয়া খুব ইৰেগুলাৰ হয় বা সময়ত নহয় গতিকে সেইখিনি সময়ত অকণমান ধৰা প্ৰব্লেম হয় কিন্তু তাৰ পাছত যদি এই গোটেই পিকচাৰটো দেখা দিয়ে মানে আল্ট্ৰাচাউণ্ডতো দেখা যায় বা মাহেকীয়াৰ প্ৰব্লেমবিলাকো হয় বা চুলি হয় মুখত চুলি হয় এই গোটেই পিকচাৰটো যদি দেখা দিয়ে তেতিয়াহ'লে পি চি অ' ডায়েগনচিছ কৰা হয় ঠিক আছে লক্ষণৰ কথা ইতিমধ্যে গম পাইছোঁ কিন্তু কি ধৰণৰ টেষ্ট কৰিলে আচলতে পিচিঅ' দি ধৰা পৰে সেই সন্দৰ্ভত জনাব নেকি কেনেকুৱা ধৰণৰ টেষ্ট কৰাটো আমি উচিত ধৰা নিশ্চয় সাধাৰণ আল্ট্ৰাচাউণ্ডে তল পেটৰ এখন আল্ট্ৰাচাউণ্ড কৰিলে পি চি অ' লোকটো ধৰিব পাৰে তাৰ বাহিৰে বহুত ব্লাড টেষ্ট কৰিব লাগে কিছুমান ব্লাড টেষ্ট কৰিব লাগে কাৰণ থাইৰডৰ বেমাৰ আছে নেকি চাবলৈ বা বেলেগ আৰু হৰমনেল অসুবিধা আছে নেকি সেইখিনি চাব চোৱাটো দৰকাৰ বা কিছুমান যেনে ধৰক কৈছোঁ যে মেইল হৰ্ম যোনটো মানে টেষ্টস্তৰণটো বাঢ়ি যায় বুলি কৈছোঁ সেই টেষ্টস্তৰণো টেষ্ট কৰিব পাৰি কাৰণ কিন্তু সাধাৰণতে সদায় এইটো স্বাভাৱিকভাৱে এই গোটেই টেষ্টবিলাক কৰা নহয় স্বাভাৱিকভাৱে এই অসুবিধা যোনবিলাক লৈ আহে সেইটোৰ লগত যদি অসুবিধাবিলাক দেখিয়েই লাগে বা শুনিয়েই লাগে যে এইটো পি চি অ'ৰ দৰে লাগিছে তাৰ লগত যদি আলট্ৰাছাউণ্ড পৰীক্ষা কৰা হয় আৰু আল্ট্ৰাচাউণ্ডত যদি বাকী একো অসুবিধা দেখা নাযায় খালী পি চি অ' থাকে তেতিয়াহ'লে পি চি অ' হিচাপে আমি ট্রিটমেন্ট আৰম্ভ কৰি দিও হান্দে ঠিক আছে কিন্তু পিসিও তে মূল কারণ কি বৰ্তমান সকলো মহিলা হকল বিষয়ক নিজৰ হেলথ লৈ কনসিয়াছ হয় কিন্তু তাৰ মাজতেই পিসিওৰ দৰে ৰোগ কেনে কহেব পাৰে পিসিও আসলতে মানে তাক কোৱা এটা মাল্টিফেক্টৰিয়েল অৰিজিন বুলি কয় মাল্টিফেক্টৰিয়েল মানে বহু কারণ থাকে এটা কারণ নহয় জেনেটিক হ'ব পাৰে হৰমোনাল হ'ব পাৰে ওজন বঢ়াৰ কাৰণে হ'ব পাৰে জেনেটিক মানে আমি দেখা পাও যে এটা ফ্যামিলিতে কেতিয়াবা হয় বাই ভনী কেইবাজনিৰো পিচিও থাকে আৰু হৰমনেল প্ৰব্লেম হ'ব পাৰে যোনটো সকলো এনড্ৰোজেনছ পাৰে বংশগত হ'ব পাৰে বা ওজন বঢ়াৰ কাৰণেও হৰমনেল প্ৰব্লেম হ'ব পাৰে গতিকে বহু কাৰণ মিলি পেলাই পি চি অ'টো দেখা দিয়ে ওজনটো যে ক'লো সাধাৰণতে সেইটো ওজনটো বা লাইফ ষ্টাইলৰ কাৰণেই হয় এটাটো বংশগতও হ'ব পাৰে ওজনটো বেছি হ'ব পাৰে জেনেটিক কিন্তু বেছিভাগ ক্ষেত্ৰতে লাইফ ষ্টাইলৰ কাৰণে ওজন বেছি থাকে আৰু তাৰ বাহিৰেও লাইফ ষ্টাইল বুলি কৈছে যেতিয়া খুব ইম্পৰ্টেণ্ট কথা আচলতে ষ্টাইলটো পিচিঅত লাইফষ্টাইল বেমাৰ বুলিয়ে কোৱা যায় আজিকালি মডাৰ্ণ লাইফষ্টাইল বেমাৰ মানে য'ত ডায়েট খাদ্যটো পুষ্টিকৰ খাদ্য নহয় কিন্তু ৰেগুলাৰো নহয় আৰু তাৰ সলনি ধৰক বেছি কাৰ্বহাইড্ৰেট মানে বেছি চেনি থকা বা আনহেল্ডি ডায়েট এটা খোৱা হয় শাক পাচলি কম হয় কাৰ্বহাইড্ৰেট বেছি হয় তেনেকুৱা এটা ডায়েট খায় লগত পৰিশ্ৰমৰ একদম কম যায় পরিশ্রম পরিমাণ কম স্ট্রেস বেশি আর তার কারণে এই সকল কারণে হয়তো ওজন তো বাড়ি যাব এক্স ওভার ওয়েট হয়ে যাব কিন্তু এই দেখা যায় যে ওভারওয়েট নহলেও এই তো যদি আছে য খাদ্য মানে ডায়েটটো হেল্ডি নহয় আৰু পৰিশ্ৰম নকৰে ষ্ট্ৰেছ হয় ভালদৰে নুশুৱে সময়ত নুশুৱে সময়ত নাখায় এই লাইফষ্টাইলটো যদি মেইনটেইন কৰে তেনে অৱস্থাত পি চি অ' হ'ব পাৰে মানে ওজনটো ঠিকে থাকিলেও পি চি অ' হ'ব পাৰে ঠিক আছে মহিলাৰ ক্ষেত্ৰত এই ৰোগবিধে পি চি অ' দিয়ে কেনেধৰণৰ ভয়াৱহতা আনিব পাৰে বা কিমান উপকাৰী হ'ব পাৰে এগৰাকী মহিলাৰ ক্ষেত্ৰত পি চি অ' ডি যদিহে ধৰা পৰে পি প্ৰথম খালতো এই মেইনছৰ মাহেকীয়াৰ অসুবিধা কিছুমান হয় গতিকে খুব যদি সাংঘাতিক ৰক্তচ্ৰাপ হয় তাৰ পৰা ৰক্তহীনতাও হ'ব পাৰে ছোৱালীবিলাকৰ নহয় জানো তাৰ পাছত সন্তানহীনতাৰ দেখা দিয়া এটা ডাঙৰ অংশ মহিলাৰ সন্তানহীনতা লৈ পেলাই আহে আমাৰ তাত যেতিয়া আমি পৰীক্ষা চৰীক্ষা কৰোঁ তেতিয়া পি চি অ'টোৱে ধৰা পৰে পি চি অ'টো ধৰা পৰে কিন্তু মাহেকীয়া ইৰেগুলাৰ হৈ থাকিলে বা সময়ত নহ'লে হয়তো নাহে বা ইমান চিন্তা নকৰে যেতিয়া সন্তানহীনতা হয় তেতিয়া আহে তেতিয়া ধৰা পৰে পি চি অ' প্ৰব্লেমটো আৰু পলমকৈ ধৰা পৰে অঁ বহুত পলমকৈ ধৰা পৰিলে বা এটা বয়সৰ পাছত ধৰক থাৰ্টি ফাইভৰ পাছত বা চল্লিছৰ পাছত এই পি চি অ'টো যদি ট্ৰিটমেণ্ট নকৰাকৈ থাকে ইমান বছৰ তেতিয়াহ'লে কিছুমান দীঘলীয়া বেমাৰে তেনেকৈ আক্ৰমণ কৰিব পাৰে যেনে এণ্ডোমেট্ৰিয়েল হাইপাৰপ্লেছিয়া বুলি কয় মেইনছৰ ৰক্তচ্ৰাপ খুব বেছি হয় হৰমনেয়েল ইমবেলেঞ্চ হৈ পেলাই ৰক্তচ্ৰাপ বেছি হয় লাইনিংটো খুব ঠিক হৈ যায় এণ্ডোমেট্ৰিয়েল হাইপাৰপ্লেছিয়া কয় আৰু শেষত এটা ভয়ানক বস্তু আৰু এনড'মেট্ৰিয়েল কেঞ্চাৰ যোনটো ইউট্ৰাইন কেঞ্চাৰ তেনেকুৱা বেমাৰেও হয় আৰু তাৰ বাহিৰে ক্ৰনিক ডিজিজ কিছুমান হয় কাৰণ এই ওজন বেছি থাকে বা কাৰ্বহাইড্ৰেট এনেও লাইফ ষ্টাইলৰ কাৰণে যোনবিলাক অলৰেডি লাইফ ষ্টাইল সেইটো লাইফ ষ্টাইল আছে গতিকে ডায়েবেটিছ বা হাইপাৰ টেনচন প্ৰেছাৰৰ বেমাৰ খুব সোনকালে দেখা দিয়ে বা হোৱাৰ সম্ভাৱনা খুব বেছি থাকে এই মহিলাসকলৰ ইতিমধ্যে ধৰক থাইৰড বা ডায়েবেটিছ এনেকুৱা ধৰণৰ ৰোগত যুঁজি আছে জটিলতাত ভুগি আছে তাৰ মাজতে যদি তেওঁলোকৰ শৰীৰত পি চি অ' দি ধৰা পৰে তেতিয়া আৰু সেই সমস্যা কিমান ভয়ংকৰ হ'ব আৰু বাঢ়ি যায় তেতিয়া আৰু বাঢ়ি যায় আৰু কণ্ট্ৰলত কৰিবলৈ দিগদাৰী হৈ যায় তেতিয়া ট্ৰিটমেণ্টৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ ব্যৱস্থাবোৰ আহি পৰে ট্ৰিটমেণ্টটো নিশ্চয় উপলব্ধ আপুনি কৈছে চিকিৎসা পদ্ধতি আছে কেনেকুৱা ধৰণৰ এটা চিকিৎসা পদ্ধতি এতিয়া অসমত প্ৰযোজ্য হৈ আছে বা চলি আছে ট্ৰিটমেণ্টটো আচলতে প্ৰথম কথা হ'ল লাইফষ্টাইল লাইফষ্টাইল মডিফিকেশ্যন মানে সুধি কৰিবলৈ আৰম্ভণিতে আমি সদায় সেইটোৱেই কওঁ যে ডায়েটটো যদি ডায়েটটো পুষ্টিকৰ খাদ্য যদি নাখায় তেতিয়াহ'লে পুষ্টিকৰ খাদ্য আৰম্ভ কৰক আৰু যদি কাৰ্বহাইড্ৰেটছ মানে ভাত বা চাউল বা মিঠাই এইবিলাক যদি বেছিকৈ খায় তেতিয়াহ'লে সেইবিলাক কমাব লাগে শাক পাচলি ফল মূল এইবিলাক বঢ়াব লাগে আৰু পানী বেছিকৈ খাব লাগে বা ৰেগুলাৰ খাব লাগে খাদ্যটো সময়মতে খাব লাগে আৰু দ্বিতীয় কথা হ'ল পৰিশ্ৰম কৰা কৰাটো খুব গুৰুত্বপূৰ্ণ খুবেই জৰুৰী কথা পৰিশ্ৰম সদায় কৰিব লাগে থাৰ্টি মিনিটছ ডেইলি কৰিব লাগে সপ্তাহত এটলিষ্ট পাঁচদিন পরিশ্রম করা খুবই দরকার আর সেইটা হল নিজের স্বাস্থ্য মেইনটেইন কৰিবলৈ আর যদি ওভার হয় মানে যদি বেছি থাকে মহিলাগী তো কমাবলে হয়তো পরিশ্রম তো তাতকি বেশি করবল পাৰে সিক্সটি টু নাইনটি মিনিটসও হবেন গতি পি সি প্রথম ট্রিটমেন্ট তো হল লাইফস্টাইল মডিফিকেশন মানে লাইফস্টাইল তো কেনদরে শুধু পড়ি পি সি ওরপর হাত বলে তার হল সেই মহিলাগীর অসুবিধা বা কমপ্লেন কি বা কি সিন আহিছে সেই হিসাবে তার ট্রিটমেন্ট হয় গটিকে যদি মাহেকিয়ার প্রবলেম হয়ে আছে হয়তো হরমোনাল টেবলেটস দিয়া হয় যদি সন্তানহীনতা এই যন্ত ওভিউলেশন নহয় সো সাধারণত পিছিও তো সন্তানহীনতাৰ কাৰণটো হ'ল যে অভ্যন নহয় মানে ডিম্বানুটো প্ৰত্যেক মাহত ওলাব লাগে আৰু সেইটো নোলায় গতিকে এই ডিম্বানুটো ওলাবলৈ বা অভিউলেশ্যন হ'বলৈ প্ৰথমতে দৰৱ দিব পাৰি তাৰপাছত কেতিয়াবা ইনজেকচন দিয়া হয় যদি দৰৱে টেবলেটছে কাম নকৰে তেতিয়াহ'লে অভিউলেশ্যন হ'বলৈ ইনজেকচন দিব পাৰি

পুনৰ উভতি আহিছোঁ সন্তেহ বিৰতিৰ পিছতে আপোনালোকে চাই আছে ডি ৱাই থ্ৰী ছিক্স ফাইভত আজিৰ বিশেষ অনুষ্ঠান ডক্টৰছ লাইভ আৰু এই ডক্টৰছ লাইভত আজি আমি কথা পাতি আছোঁ মহিলাসকলৰ বিশেষ ৰোগ সন্দৰ্ভত বি চি অ' ডি এ পি চি অ' ডি সি ইতিমধ্যে সেই সন্দৰ্ভত জনাইছে ডক্টৰ আয়ণা বৰঠাকুৰে আৰু ইতিমধ্যেই বহু কথা জানিবলৈ বাকী আছে বিশেষকৈ আজিৰ মহিলাসকল যথেষ্ট কৰ্মব্যস্ত বিভিন্ন ধৰণৰ দায়িত্ব তেওঁলোকৰ থাকে কিন্তু তাৰ মাজতে নিজৰ স্বাস্থ্যক লৈ তেওঁলোক সজাগ হোৱাটো পৰিলক্ষিত নহয় প্ৰায় তেওঁলোকে অৱহেলা কৰে নিজৰ শৰীৰটোক লৈ যাৰ ফলত গোপনে এক ব্যাধিৰ ৰূপ লয় পি চি অ' আৰু পি চি অ'ৰ জৰিয়তে কি ধৰণৰ মহিলাৰ ক্ষেত্ৰত সমস্যা আহি পৰে সেই সন্দৰ্ভতো ইতিমধ্যে কথা পাতিছোঁ আৰু কু আমাৰ দৰ্শকসকলৰ মাজত যদি উৎসুকতা আছে বাইদেউক পোনপটীয়াকৈ যোগাযোগৰ বাবে বা তেওঁক লগ পাবৰ বাবে আপোনালোকে যোগাযোগ কৰিব পাৰে বাইদেউৰ সৈতে পোনপটীয়াকৈ হাৰচুন্দ্ৰ হস্পিটেল আৰু বৰঠাকুৰ ক্লিনিকত তেওঁক পোৱা যায় আৰু নিৰ্দিষ্ট সময় বা তেওঁৰ ফোন নাম্বাৰ ইতিমধ্যেই টেলিভিশ্যনৰ স্ক্ৰীণত ফ্লেছ হৈ আছে আপোনালোকে সেই নাম্বাৰো নোট কৰি ল'ব পাৰে আমি পুনৰ বাইদেউৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম বাইদেউ ইতিমধ্যেই বিভিন্ন দিশ আমি কথা পাতিছোঁ পি চি অ' ডি সন্দৰ্ভত কিন্তু জানিব বিচাৰিম যদি এগৰাকী মহিলাৰ বা যুৱতীৰ পি চি অ' ডি থাকে আৰু অধিক বয়সত তেওঁ বিবাহপাশত আৱদ্ধ হয় তে ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সমস্যা আহিব পাৰে সাধাৰণতে বয়স আৰু পি চি অ' দুয়োটা মিলিলে হয় সন্তান হোৱাত অলপ সময় লাগিব পাৰে পলম লাগিব পাৰে বা ট্ৰিটমেণ্ট লগাৰ চান্সেছ আছে কাৰণ বয়সৰ লগত মহিলাগৰাকীৰ বয়সৰ লগত সন্তান হোৱাৰ সময় বা সন্তানৰ কোৱা মানে প্ৰেগনেঞ্চি হোৱাৰ সময় বা প্ৰেগনেঞ্চি কোৱালিটি বহুতখিনি ডিপেণ্ড কৰে গতিকে পি চিও থাকিলে তাৰ ওপৰত সন্তান হোৱাত অসমৰ মহিলাসকল বহু ক্ষেত্ৰত দেখা যায় বহুসংখ্যক মহিলা নিৰক্ষৰ হিচাপে থাকি যায় বা তেওঁলোকে জানিও নিজকে অৱহেলা কৰে যাৰ পৰিপ্ৰেক্ষিতত এই পিছ দিয়ে অধিক ভয়াৱহ ৰূপ লয় তেওঁলোকৰ শৰীৰত আৰু সন্তানহীনতাৰ সমস্যা তেওঁলোকৰ মাজত আহি পৰে হয়তো তেনেকুৱা কেছ আপুনি ইতিমধ্যে বহু পাইছে বহু পেচেণ্ট তেনেকুৱা ধৰণৰ আপোনাৰ ক্লিনিকত হয়তো আহিছে সেই সন্দৰ্ভত আপুনি কি ক'ব বিচাৰে পি চি অ' নাম্বাৰবিলাক আজিকালি খুবেই বেছি হৈ গৈছে মানে আমি আগতে ধৰক পোন্ধৰ বছৰ আগতে যিমান আছিলে তাৰ তুলনাত তেতিয়া খুবেই বেছি হৈ গৈছে আৰু বেছিকৈ মানে পি চি অ' আমি এতিয়া দেখা পাওঁ সৰু সৰু ছোৱালীৰ ক্ষেত্ৰত সৰু মানে মই ওঠৰ ঊনৈছ বিছ একৈছ বছৰ বয়সতো আমি পি চি অ' খুবেই দেখা পাওঁ আৰু পিচিঅ'টো এটা আজিকালি গোটেই ভাৰতবৰ্ষতে অসমত নহয় খালি ভাৰতবৰ্ষতে পিচি অ'টো এটা ডাঙৰ কাৰণ হৈ পৰিছে সন্তানহীনতা সন্তানহীনতাৰ এটা ডাঙৰ অংশক মহিলাৰ পিচিঅ' দেখা দিয়ে গতিকে সেইটো সেইকাৰণে এতিয়া আমাৰ সমাজত মানে সজাগতা অনাটো দৰকাৰ হৈ পৰিছে কাৰণ ইমান ডাঙৰ প্ৰব্লেম যিহেতু হৈ পৰিছে আৰু এই প্ৰব্লেমটো আচলতে বহু ক্ষেত্ৰত আমি আগৰে পৰা হেৰি কৰিব পাৰোঁ প্ৰতিৰোধ কৰিব পাৰোঁ প্ৰিভেণ্ট কৰিব পাৰোঁ বা বহুতখিনি যেনে লাইফ ষ্টাইলৰ বেমাৰ গতিকে নিজেই সাৱধান হ'ব পাৰোঁ নহ'বৰ কাৰণে গতিকে সেই ক্ষেত্ৰত সজাগতা অনাটো দৰকাৰ আচলতে পিতৃ মাতৃ এতিয়া তেওঁলোক সজাগ হোৱাটো প্ৰয়োজন নিজৰ সন্তানৰ শৰীৰত কেনেকুৱা ধৰণৰ ৰোগ আহি থিতাপি লৈছে তেওঁলোক অধিক সজাগ হোৱাটো প্ৰয়োজন কাৰণ আপুনি ইতিমধ্যে কৈছে বহুত কম বয়সতে ছোৱালীৰ শৰীৰত এনেধৰণৰ ৰোগে যিহেতু থিতাপি লয় এই ক্ষেত্ৰত পিতৃ মাতৃ সজাগ হোৱাটো উচিত আৰু তাৰ উপৰিও কথা পাতি থকা হৈছে যিহেতু কম বয়সৰ ছোৱালীৰ ক্ষেত্ৰতো এইবিধ ৰোগ যিহেতু হয় কম বয়সীয়া এগৰাকী ছোৱালীয়ে যদিহে নিয়মিতভাৱে কষ্টৰত শাৰীৰিক কাৰ্যকলাপসমূহ কৰিবলৈ আৰম্ভ কৰে যোগাভ্যাস বা জিম কৰিবলৈ আৰম্ভ কৰে বা পুৱাই তেওঁলোকে যদি প্ৰতঃভ্ৰমণ কৰে মৰ্ণিং ৱাক কৰে তেতিয়াহ'লে সেই ৰোগবিধৰ উপম ঘটাৰ সম্ভাৱনা থাকে জানো থাকে ডেফিনেটলি থাকে কাৰণ লাইফষ্টাইল যদিও আমি কৈছোঁ যে পি চি অ'ৰ কাৰণ বহুতো জেনেটিকো থাকে কিন্তু লাইফষ্টাইলটো এটা ডাঙৰ ব্যাধে সেইটো এটা সমস্যা এটা ডাঙৰ সমস্যা গতিকে লাইফষ্টাইল পাৰ্টটো যদি আমি হেৰি কৰিব পাৰোঁ প্ৰিভেণ্ট কৰিব পাৰোঁ বা লাইফষ্টাইল মডিফিকেশ্যন কৰিব পাৰোঁ যদি কিবা তেনেকুৱা আছে তেতিয়াহ'লে তাৰ বিৰদ কৰিব পাৰোঁ তেতিয়াহ'লে বহু অংশক ছোৱালীৰ এইটো নহ'ব ঠিক আছে আপুনি ইতিমধ্যে কৈছে যে বিভিন্ন পৰ্যায়ত ট্ৰিটমেণ্টৰ পদ্ধতিটো বেলেগ বেলেগ হৈ যায় বহুতৰ ক্ষেত্ৰত আপুনি কৈছে যে সাধাৰণ দৰৱ পাতি দিও ঠিক কৰিব পৰা যায় আপুনি সেইটো কথা কৈছে কিন্তু যদি বয়সত ধৰা পৰে পি চি অ' দি যদি অকণ পুৰণি অৱস্থাত ধৰা পৰে তেতিয়া ট্ৰিটমেণ্টৰ পদ্ধতিবিলাক কেনেকুৱা হ'ব ছাৰ্জিকেল ট্ৰিটমেণ্ট নিশ্চয় হয়তো আছে কাৰণবিলাক কাৰণ হিচাপে হোৱা হয় তাৰমানে সন্তানহীনতাৰ কাৰণে যদি হয় তেতিয়াহ'লে বহু মেডিচিন আছে মানে ডিম্বানুটো ওলাবলৈ অভিউলেশ্যন হ'বলৈ মেডিচিন আছে টেবলেট আছে ইনজেকশ্যন আছে বা কিছুমান দৰৱ আছে ওজন কমোৱা দৰৱ আছে সেই মেডিকেল ট্ৰিটমেণ্ট বহুত আছে পি চি অত বহু ক্ষেত্ৰত এই মেডিকেল ট্ৰিটমেণ্টৰ পৰাই সন্তান হয় সাধাৰণতে সন্তান হয় যদি ভালদৰে কৰে বা এক্সাৰচাইজ কৰে বা ডায়েটটো যেনেদৰে কওঁ তেনেদৰে হেৰি কৰে তেতিয়াহ'লে বহু ক্ষেত্ৰত দেখা যায় যে প্ৰেগনেঞ্চি নিজে নিজে হৈ যায় কিন্তু এই মেডিচিন কিন্তু এটা সৰু অংশক মহিলাৰ ক্ষেত্ৰত এই দৰৱ বা গোটেইখিনি কৰাৰ স্বত্তেও অভিলেচন নহয় মানে ডিম্বানুটো নোলায় তেতিয়া তাত চাৰ্জাৰী বা চাৰ্জিকেল ট্ৰিটমেণ্ট আছে সেইটোক অ'ভেৰিয়েন ড্ৰিলিং বুলি কয় মানে লেপ্ৰ'স্কপি কৰি অ'ভেৰীত যোনবিলাক চিষ্ট আছে মানে ডিম্বাণুবিলাকে চিষ্ট যোনবিলাক ফৰ্ম কৰিছে সেই চিষ্টবিলাক ফুটাই দিয়া হয় গতিকে খুব চিম্পুল চাৰ্জাৰী লেপ্ৰস্কিক লেপ্ৰ'স্কিকেৰী কৰা হয় খুব চিম্পুল চাৰ্জাৰী দিনটীয়াকৈ কৰি পেলাই গুচি যাব পাৰে কিন্তু সেইটো কৰি দিয়াৰ পাছত দেখা যায় যে বহু অংশক মানে আকৌ নেক্সট অহা মানে চাইকেলৰ পৰা নেক্সট চাইকেলৰ পৰা আকৌ অভিউলেশ্যন হ'ব আৰম্ভ কৰে বা ৰেগুলাৰ মেইনছ হ'ব আৰম্ভ কৰে ঠিক আছে এটা কথা জানিব বিচাৰিছোঁ আপুনি ইতিমধ্যে কৈছে বিভিন্ন ধৰণৰ ট্ৰিটমেণ্টৰ কথা কিন্তু এবাৰ কাৰোবাৰ শৰীৰত যেতিয়া পলিচিষ্ট আপোনাৰ ধৰা পৰিব তাৰপিছত তেওঁৰ চাৰ্জাৰী হ'ল ট্ৰিটমেণ্ট হ'ল পুনৰাই তেওঁ সেইবিধ ৰোগতে আক্ৰান্ত হোৱাৰ সম্ভাৱনাও থাকে নেকি পি চি ইউটো একচুৱেলি হৰ্মনেল বেমাৰ মানে ডায়েবেটিছৰ লগত বহুত মিল আছে গতিকে ডায়েবেটিছৰ দৰে পি চি অ' বেমাৰটো একদম সম্পূৰ্ণভাৱে ভাল হৈ নাযায় এইটোক কণ্ট্ৰল কৰি ৰাখিব লাগে আৰু সদায় সেইকাৰণে যিখিনি সাৱধানতা ল'ব লাগে খাদ্যৰ ক্ষেত্ৰত বা পৰিশ্ৰমৰ ক্ষেত্ৰত এই সাৱধানতাখিনি সদায় ল'ব লাগিব গোটেই লাইফ ল'ব লাগিব মানে স্বাস্থ্য যদি ভালে থাকিব লাগে বা পিচিঅ'ৰ পৰা হাত সাৰি থাকিব লাগে তেনেহ'লে গোটেইখিনি হেৰি ল'ব লাগিব আৰু সাধাৰণতে সেই লাইফ ষ্টাইল ট্ৰিটমেণ্টেৰে হৈ যায় বেছিভাগ ক্ষেত্ৰত খালী যেতিয়া বিশেষ কিবা এটা অসুবিধা হয় যেনে মাহেকীয়াৰ সাংঘাতিক মাহেকীয়া ৰক্তচ্ৰাপ হৈছে বা সন্তানহীনতা হৈছে তেতিয়া তাৰ বিশেষ ট্ৰিটমেণ্ট দিয়া হয় অৰ্থাৎ আমাৰ দৰ্শকসকল বা মহিলাসকল প্ৰায়ে দেখা যায় এবাৰ যদি তেওঁলোকে চিকিৎসা ল'লে তাৰপিছত তেওঁলোকে বিষয়টোক লৈ অনীহা প্ৰকাশ কৰে পৰৱৰ্তী সময়ত হয়তো ডক্টৰৰ কাকো নাচাপে আৰু নিজৰ শৰীৰটোকো লৈ তেওঁলোক গুৰুত্ব বহন নকৰে বা গুৰুত্ব আছে বা গুৰুত্ব দিব লাগেনে নাই সেই বিষয়টোৱে তেওঁলোকে ভাবি নাচায় আৰু এই ক্ষেত্ৰত ইতিমধ্যে বাইদেৱে কৈছে যে ইয়াৰ পিছতো এই ট্ৰিটমেণ্টৰ পিছতো হয়তো পুনৰাই সেই ৰোগে উগ দিব পাৰে গতিকে এই ক্ষেত্ৰত নিজেই সজাগ হোৱাটো প্ৰয়োজন বাইদেৱে যিখিনি কথা ইতিমধ্যে কৈছে যে নিজৰ ডায়েট মেইনটেইন কৰিব লাগিব আৰু দৈনন্দিন শাৰীৰিক কচৰত বা ব্যায়াম বা খোজ কঢ়া এইসমূহৰ ওপৰতো গুৰুত্ব দিয়াটো যথেষ্ট প্ৰয়োজন আপুনি সেই কথা ইতিমধ্যে কৈছে জানিব বিচাৰিম বাইদেউ ইন ভেট্ৰ' যিটো ফাৰ্টিলাইজেশ্যন বুলি কয় আই ভি এফ আই ভি এফে এই পি চি অ' টিৰ ক্ষেত্ৰত কিবা হেল্প কৰিব পাৰেনে বহু হেল্প কৰিব পাৰে গতিকে আমি যে কথা পাতি আছিলোঁ যে অভিউলেশ্যনৰ কাৰণে আমি টেবলেট দিওঁ ডিম্বাণুটো ওলাবৰ কাৰণে টেবলেট দিব লাগে ইনজেকশ্যন দিব লাগে কিন্তু কিছু মহিলাৰ ক্ষেত্ৰত এইটোৱে কাম নিদিয়ে এই টেবলেট বা ইনজেকশ্যনে কাম নিদিয়ে খুব হাই ড'জ দিয়াৰ পাছতো যদি অ'ভিউলেশ্যন নহয় বা ৰেচপণ্ড নকৰে তেতিয়া সেই মহিলাৰ ক্ষেত্ৰত আই ভিএে কাম দিয়ে আই ভি এফ কৰিবলগীয়া হয় আৰু আই ভি এফৰ ৰিজাল্টবিলাক যথেষ্ট ভালেই হয় ভালেই হয় গতিকে আই বি এফটো শেষত সেইটো এটা হাত হাতত আমাৰ আছে আৰু সেইটোতে শেষত সময় যিহেতু একেবাৰে কম পি চি অ' দি সমস্যাত আক্ৰান্ত মহিলাসকলক পুনৰবাৰ যাতে তেওঁলোকে মানসিকভাৱে টেনশ্যন লৈ নাথাকে যে ইয়াৰ চিকিৎসা নাই বা ইয়াৰ চিকিৎসা অসমত সম্ভৱপৰ নহয় সেইসকল মহিলাৰ প্ৰতি তেওঁলোক সজাগ হ'বৰ কাৰণে আপুনি কি ক'ব একদম আঠোৰতে আপোনাৰ পৰা জানিব বিচাৰিম মই ক'ব খোজোঁ যে এই পি চি অ'টো এটা লাইফ ষ্টাইল বেমাৰ আৰু লাইফ ষ্টাইল বেমাৰ যেনে ডায়েবেটিছ গোটেই সময় মানে গোটেই লাইফৰ কাৰণে এই সাৱধানতাবিলাক মনত ৰাখিব লাগিব যেনে খাদ্য বা পৰিশ্ৰম কৰাৰ যোনখিনি আমি শিকিলোঁ বা জানো কৰিব লাগে সেইখিনি গোটেই লাইফ কৰি থাকিব লাগিব আৰু এইটো মেণ্টেলি প্ৰিপেয়াৰ্ড হ'ব লাগিব আৰু এইটো কৰি থাকিলে কিন্তু সুস্বাস্থ্য অটুট থাকে ঠিক আছে বাইদেউ ধন্যবাদ জনাইছোঁ পি চি এ ডি সন্দৰ্ভত বহুখিনি তথ্য আমাক দিলা আমাৰ মহিলাসকলকো আপুনি সজাগ কৰিলে তাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু সেয়া আছিলে আমাৰ সৈতে ডক্টৰ হায়না বৰঠাকুৰ আৰু ইতিমধ্যে কৈছোঁ ব্যক্তিগতভাৱে যদি তেওঁক আপোনালোকে সাক্ষাৎ কৰিব বিচাৰে বৰঠাকুৰ ক্লিনিক আৰু হাৰিচন্দ্ৰ হস্পিটেলত তেওঁক লগ কৰিব পাৰিব এই অনুষ্ঠানৰ পৰা বিদায় লোৱাৰ সময়হে পৰিছেই ধন্যবাদ